ফটো নেবারছো না ফটো এভরিওয়ান আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনালোঁ। আজি গৈছে আমাৰ কলেজ ফ্ৰেছাৰ্ছৰ day-2 আৰু মই অলৰেডি day-1ৰ ভিডিঅ' আপলোড কৰিছোঁ। যদি আপোনালোকে day-1ৰ ভিডিঅ'টো এতিয়ালৈকে চোৱা নাইকিয়া মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাবলৈ একদমেই নাপাহৰিব। এইপিনে মই আহি গ'লোঁ কলেজ আৰু আজি আমাৰ ফাংচনৰ মেইন গেষ্ট হৈছে দীপান্বিতা ডেকা। চ' ভিডিঅ'টো শেষলৈকে চাই যাব, লগতে যদি কোনোবা প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে দেন চেনেলটো ছাবস্ক্রাইব কৰিব একদমেই নাপাহৰিব। তাৰপাছত দুজনমান স্পেচিয়েল গেষ্টৰ স্পীচৰ পৰা আজিৰ প্ৰগ্ৰামটো ষ্টাৰ্ট কৰা হৈছিলে আৰু এয়া দেখিছে নহয় আমাৰ পাগলামীবোৰ এনেকৈ চলি থাকিব। Oh!
থাকে।